ভেরি গুড, জীৱৰ মৌলিক একক ন? আৰু জীৱৰ মৌলিক এককক কি বুলি কোৱা হয়? কোষ বুলি কোৱা হয়, হয়নে? তো এতিয়া তোমালোকে স্ক্ৰীণত কি দেখা পাইছা? তো কি কোষ হয়, উদ্ভিদ কোষ নে প্ৰাণী কোষ? ভেৰি গুড, প্ৰাণী কোষ, হয়নে? তো প্ৰাণী কোষ, আমাৰ দেহ কি হয়, কোষেৰে গঠিত। তো আমাৰ দেহত কি থাকে, এনেকুৱা ধৰণৰ কোষ থাকে। তো প্ৰাণী কোষৰ বহিৰাৱৰণটো কি বুলি কোৱা হয়? ভেৰি গুড, কোষাৱৰণ বা কোষ আৱৰণ। তো আমি দেখা পাই আছো জিলিকি থকা অংশখিনি কি, কোষাৱৰণ বা কোষ আৱৰণ, হয়নে? প্ৰাণী কোষৰ বহিৰ আৱৰণ। আৰু ইয়াক কি বুলি কোৱা হয়, নিৰাপত্তা প্ৰণালী বুলি কোৱা হয়। কিয় নিৰাপত্তা প্ৰণালী বুলি কোৱা হয়? কাৰণ কি কৰে, এই আৱৰণে কি দিয়ে, নিৰাপত্তা দিয়ে, হয়নে? কোষক কি বুলি কোৱা হয়, নিৰাপত্তা প্ৰণালী বুলি কোৱা হয় কোষাৱৰণক। এতিয়া এই এই কোষাৱৰণে কি কৰে, কোষক আৱৰি ৰাখে, আৰু সেইকাৰণে ইয়াক কি বুলি কোৱা হয়, কোষাৱৰণ বুলি কোৱা হয়। আৰু ই কি কৰে, কোষস্থ দ্ৰব্যক, মানে কোষৰ ভিতৰত থকা দ্ৰব্যক কি কৰে, বহিঃপৃষ্ঠৰ পৰা আঁতৰ ৰাখে। বুজি পাইছা কি কৰে, যে কোষৰ ভিতৰত যিবোৰ কোষ অংগাণু আছে, কোষ পৰক আছে, এই পদাৰ্থবিলাকক কি কৰে, বহিঃপৃষ্ঠৰ পৰা আঁতৰ কৰি ৰাখে এই কোষাৱৰণে। আৰু কি কৰে কোষাৱৰণে, কোষৰ আকাৰ নিয়ন্ত্ৰণ কৰে, কোষৰ এটা সঠিক আকাৰ দিয়ে কোষাৱৰণে। আৰু কি কৰে, কিছুমান দ্ৰব্য কি কৰে, কোষৰ ভিতৰত সোমোৱাত, আৰু কিছুমান দ্ৰব্য কোষৰ পৰা বাহিৰত ওলোৱাত কি কৰে, নিয়ন্ত্ৰণ কৰে, অহা যোৱা কৰাৰ নিয়ন্ত্ৰণ কৰে। কিছুমান বস্তু কি কৰে, কিছুমান পদাৰ্থক বাধা দিয়ে ভিতৰত সোমাবলৈ, যিবোৰ কোষৰ কাৰণে ক্ষতিকাৰক, আৰু কিছুমান পদাৰ্থ কি কৰে, বাহিৰত ওলাই যোৱাত বাধা দিয়ে, যিবোৰ কি কোষৰ কাৰণে আৱশ্যক। তো কি কৰে, কিছুমান দ্ৰব্য কোষৰ ভিতৰলৈ আৰু কিছুমান দ্ৰব্য কোষৰ বাহিৰলৈ অহা যোৱা কৰাটো নিয়ন্ত্ৰণ কৰে। সেইকাৰণে কোষাৱৰণক কি বুলি কোৱা হয়, কোষাৱৰণক অৰ্ধভেদ্য আৱৰণ বুলি কোৱা হয়। কি মনত থাকিব, অৰ্ধভেদ্য আৱৰণ বুলি কোৱা হয়। কিয়, কাৰণ কিছুমান পদাৰ্থ কি কৰে, কোষৰ ভিতৰত অহা যোৱা কৰা কি কৰে, নিয়ন্ত্ৰণ কৰে। সেইকাৰণে কোষাৱৰণক কি বুলি কোৱা হয়, অৰ্ধভেদ্য আৱৰণ বুলি কোৱা হয়। এতিয়া বুজি পালা, তো কোষাৱৰণৰ মাজেদি কি হয়, তিনিবিধ গতি ঘটে। এতিয়া কি কি গতি ঘটে আহা আমি চাওঁ। প্ৰথমটো হ'ল ব্যাপন ক্ৰিয়া। কোষাৱৰণ বা কোষাৱৰণৰ মাজেদি তিনিটা গতি হয়। এটা প্ৰথমটো হ'ল ব্যাপন ক্ৰিয়া, দ্বিতীয়টো কি আকৃতি, আৰু তৃতীয়টো হ'ল সক্ৰিয় পৰিবহণ। তো নাম তিনিটা ভালদৰে মনত ৰাখিবা, কি কি, প্ৰথমটো হ'ল ব্যাপন ক্ৰিয়া, দ্বিতীয়টো হ'ল আকৃতি, আৰু তৃতীয় হ'ল সক্ৰিয় পৰিবহণ। তো এই তিনিটা হ'ল কোষাৱৰণৰ মাজেদি তিনিবিধ গতি। এতিয়া আমি যাম যে ব্যাপন ক্ৰিয়া কি, তোমালোকে জানা ব্যাপন ক্ৰিয়া কি, সেইটো জানিবলৈ আহা আমি এটা কাৰ্যকলাপ কৰোঁ। কাৰ্যকলাপত আমি কি কৰিছো, এটা বিকাৰ লৈছো, হয়নে? আৰু বিকাৰত কি আছে, পানী আছে। তো বিকাৰত আমি অকমান পানী লৈছো, তাৰপিছত কি কৰিছো, তাত পটাচিয়াম পাৰমাংগানেটৰ দানা অলপ পেলাই দিছো। দেখা পাইছা তোমালোকে কি কৰিছো, পটাচিয়াম পাৰমাংগানেটৰ দানা এচামুচ যেতিয়া দি দিছো, তেতিয়া কি হৈছে, দানাখিনি তলত পৰি গৈছে। তো ইয়াত কি হৈছে, পটাচিয়াম পাৰমাংগানেটৰ গাঢ়তা বেছি আছে, আৰু ওপৰত চোৱা, ওপৰত কি আছে, কম আছে, কাৰণ দানাখিনি কি হৈছে, তলত পৰি গৈছে, হয়নে? কাৰণ দানাখিনি পানীৰ লগত গোটেইখিনি মিহলি হৈ যোৱা নাই। আমি যদি কি কৰোঁ, এচামুচ চেনি পানীত দি দিওঁ, তেতিয়া কি হ'ব, চেনিখিনি লগালগ তলত গোট খাব, হয়নে? তলত জমা হ'ব, আৰু তেতিয়া কি হ'ব, এই চেনিৰ গাঢ়তাটো কি হ'ব, তলত বেছি হ'ব। কিন্তু যেতিয়া আমি কি কৰিম, চামুচেৰে লৰাই দিম, কি হ'ব, দ্ৰৱীভূত হৈ যাব যেতিয়া চেনিখিনি পানীৰ লগত, তেতিয়া কি হ'ব, গোটেই পানীত কি হ'ব, একে গাঢ়তা হ'ব, হয়নে? তেতিয়া বুজি পালা কি কৰিলো, এটা বিকাৰ লৈছো, বিকাৰত অলপ পানী লৈছো, তাতে কি কৰিছো, পটাচিয়াম পাৰমাংগানেটৰ দানা এচামুচ দি দিছো। যেতিয়া দি দিছো, তেতিয়া কি হৈছে, তলত উচ্চ গাঢ়তা হৈছে, আৰু ওপৰত কি হৈছে, নিম্ন গাঢ়তা হৈছে। তাৰপিছত কি হ'ল, অকমান পিছত কি হৈছে চোৱা, পটাচিয়াম পাৰমাংগানেট লাহেকৈ কি হৈছে, গোলপীয়া বেগুনীয়া ৰং পানীত বিয়পি পৰিছে। চোৱা, লাহে লাহে কি হৈছে, গোটেই পানীখিনি
কি হয়েছে, গোলপীয়া বেগুনিয়া হয়ে গেছে। কি হয়েছে, কারণ গোটেই পানিত কি হয়েছে, এই পটাশিয়াম পারম্যাঙ্গানেটটো লাহে লাহে কি হয়েছে, গোটেই পানিত ক্ষতি কৰিছে, মিহলি হৈ গৈছে গোটেই পানীৰ লগত। আমি যদি চেনি অকণমান পানীত দি অলপ সময়ৰ কাৰণে থৈ দিওঁ, আধা ঘণ্টাৰ কাৰণে, তেতিয়াও কি হ'ব, চেনিখিনি নিজে নিজে দ্ৰৱীভূত হৈ যাব। তো তেনেকে কি হ'ল, গোটেই পানীখিনিত কি হৈছে, পটাশিয়াম পাৰমাংগানেটটো কি কৰিছে, গতি কৰিছে, লাহে লাহে কি হৈছে, পানীৰ ৰং সলনি হৈছে। আৰু ইয়াৰ কাৰণ কি, ইয়াৰ কাৰণ হৈছে যে কি হয় কৈছে, পানীত পটাশিয়াম পাৰমাংগানেট কি কৰিছে, পটাশিয়াম পাৰমাংগানেটৰ যিবোৰ অণু আছিলে, এইবোৰে কি কৰিছে, অধিক গাঢ়তা অঞ্চলৰ পৰা কি কৰিছে, নিম্ন গাঢ়তা অঞ্চললৈ বিয়পি পৰিছে। সেইকাৰণে কি হৈছে, গোটেই পানীখিনিত ৰং গোলপীয়া হৈ গৈছে। এতিয়া বুজি পাইছা কিয় হৈছে, যে পানী যেতিয়া আমি কি দিছো, পটাশিয়াম পাৰমাংগানেটৰ দানা দিছো, সেইবোৰে কি কৰিছে, উচ্চ গাঢ়তাৰ পৰা কি কৰিছে, নিম্ন গাঢ়তা অঞ্চললৈ গতি কৰিছে, আৰু তাৰ ফলত কি হৈছে, গোটেই পানীখিনিৰ ৰং গোলপীয়া হৈ গৈছে। তেনেদৰে চেনি চেনি যেতিয়া আমি দিওঁ পানীত, তেনেকুৱাই হয়। চেনিৰ গাঢ়তাটো যেতিয়া তলত বেছি থাকে, তেতিয়া কি কৰে, এই চেনিৰ অণুবিলাকে উচ্চ গাঢ়তাৰ পৰা নিম্ন গাঢ়তালৈ গতি কৰে, আৰু ইয়াকে কি বুলি কোৱা হয়, ব্যাপন বুলি কোৱা হয়। খুব, এতিয়া আমি চাম দৈনন্দিন জীৱনত ব্যাপনৰ কিছুমান উদাহৰণ, আমি কত কত ব্যাপন ক্ৰিয়াবোৰ দেখা পাওঁ। এতিয়া চোৱা স্ক্ৰীণত কি দেখা পাইছা, যে ল'ৰাজনে কি কৰিছে, স্কুলৰ পৰা আহিছে, আহি কিচেনত সোমাওঁতে কি গোন্ধ পাইছে, তৰকাৰীৰ গোন্ধ পাইছে, হয়নে? তো কি কৰিছে, যেতিয়া সি লাহে লাহে ওচৰ চাপিছে, তেতিয়া কি হৈছে, তৰকাৰীৰ গোন্ধটো বেছি বাঢ়ি গৈছে। তাৰপিছত ইয়াত চোৱা কি কৰিছে, মাকে কি কৰিছে, যেতিয়া ৰুমৰ পৰা ওলাই গৈছে বাগিচাৰ ফালে, তেতিয়া কি পাইছে, মালতী ফুলৰ গোন্ধ পাইছে। আৰু মালতী ফুল কি কৰি, ক'ত ফুলি আছে চোৱা, মালতী ফুল বাগিচাত ফুলি আছে। তো কি হৈছে, ফুলৰ গোন্ধ কি কৰিছে, এই উচ্চ গাঢ়তাৰ পৰা বায়ু মাধ্যমে কি কৰিছে, নিম্ন গাঢ়তা অঞ্চললৈ বিয়পি কৰিছে। সেইকাৰণে কি হৈছে, এই ফুলৰ গোন্ধ কি কৰিছে, গোটেই জেগাখনত বিয়পি পৰিছে, আৰু এইবোৰ হ'ল ব্যাপন ক্ৰিয়াৰ উদাহৰণ। এতিয়া চোৱা কি কৰিছে, ইয়াত ঘৰত কি লগাই থৈছে, ধূপ জ্বলাই থৈছে, হয়নে? এতিয়া ধূপ জ্বলোৱা হৈছে এটা কোণত, তেতিয়া কি হৈছে, গোটেই কোঠালিটোত কি হৈছে, ধূপৰ গোন্ধখিনি বিয়পি পৰিছে। চ' এই এইটো হ'ল এটা ব্যাপন ক্ৰিয়াৰ উদাহৰণ। ব্যাপন ক্ৰিয়া মানে কি, পদাৰ্থৰ অণুৱে কি কৰে, গাঢ়তা অঞ্চলৰ পৰা নিম্ন গাঢ়তা অঞ্চললৈ বিয়পি পৰে, আৰু তাকে কি বুলি কোৱা হয়, ব্যাপন ক্ৰিয়া বুলি কোৱা হয়। চ' ইয়াত আমি কি পালোঁ, তিনিটা ব্যাপন ক্ৰিয়াৰ উদাহৰণ পালোঁ, হয়নে? চ' এইবোৰ হ'ল ব্যাপন ক্ৰিয়া। চ' তেনেকুৱা কি হয়, কোষৰ আৱৰণৰ মাজেদি কি হয়, ব্যাপন ক্ৰিয়া ঘটে। ব্যাপন ক্ৰিয়াত কি হয়, কোষাৱৰণৰ মাজেদি কি কৰে, অক্সিজেন আৰু কাৰ্বন ডাই অক্সাইড গেছৰ গতি হয়। চোৱা কি হৈছে, ইয়াত ভালদৰে লক্ষ্য কৰা, কোষৰ বাহিৰত কি আছে, অক্সিজেন বেছি আছে, আৰু কোষৰ ভিতৰত কি হৈছে, অক্সিজেন কম আছে। যেতিয়া কোষৰ ভিতৰত অক্সিজেন কম আছে, বাহিৰত বেছি আছে, তেতিয়া কি হৈছে, বাহিৰৰ পৰা ভিতৰলৈ কি কৰিছে, অক্সিজেন গতি কৰিছে, অধিক গাঢ়তাৰ পৰা কি কৰে, নিম্ন গাঢ়তালৈ গতি কৰে। আৰু ইয়াত চাইছা কি, ইয়াত কোষৰ ভিতৰত কি আছে, কাৰ্বন ডাই অক্সাইডৰ পৰিমাণ বেছি আছে, আৰু বাহিৰত কি আছে, কাৰ্বন ডাই অক্সাইড গেছৰ পৰিমাণ কম আছে। তেতিয়া কি হৈছে, এই কোষৰ ভিতৰৰ পৰা বাহিৰলৈ কি হৈছে, কাৰ্বন ডাই অক্সাইডৰ অণুবিলাক কি কৰিছে, গতি কৰিছে। তো এই এইটো হ'ল এটা ব্যাপন ক্ৰিয়াৰ উদাহৰণ। তো কি হয়, কোষাৱৰণৰ মাজেদি ইয়াত কি আছে, কোষাৱৰণ আছে, আৰু এই কোষাৱৰণৰ মাজেদি কি হৈছে, গেছৰ অণুবিলাকে গতি কৰিছে। এতিয়া তোমালোকে জানি থোৱা যে প্ৰাণীৰ উশাহ নিশাহৰ বাবে কি হয়, ব্যাপন ক্ৰিয়া গুৰুত্বপূৰ্ণ। ব্যাপন, আমি যে উশাহ নিশাহ লৈ থাকোঁ, এই উশাহ নিশাহ কিহৰ কাৰণে গুৰুত্বপূৰ্ণ, ব্যাপন ক্ৰিয়া, কাৰণ ব্যাপন ক্ৰিয়া নহ'লে আমাৰ উশাহ নিশাহত অসুবিধা হ'ব। এতিয়া গেছীয়ৰ অকল সৰু অণু যেনে অক্সিজেন, কাৰ্বন ডাই অক্সাইড, কোষ আৱৰণৰ মাজেদি ব্যাপন ক্ৰিয়াৰ যোগেদি গতি কৰে, পানীয়ে নকৰে। আমি কি জানিলো, যে
গেসীয় অণু যেনেকুৱা অক্সিজেন আৰু কাৰ্বন ডাই অক্সাইড কি কৰে বেপন ক্ৰিয়াৰ যোগেদি কি কৰে কোষাবৰণৰ মাজেদি গতি কৰে। মানে কোষৰ ভিতৰত যদি অক্সিজেনৰ পৰিমাণ কম হয় তেতিয়া কি হয় বাহিৰৰ পৰা অক্সিজেন কোষৰ ভিতৰত সোমায় আৰু যেতিয়া কাৰ্বন ডাই অক্সাইডৰ পৰিমাণ কোষৰ ভিতৰত বেছি হয় বাহিৰৰ পৰিৱেশতকৈ তেতিয়া কি কয় এই কাৰ্বন ডাই অক্সাইড কি কৰে কোষৰ পৰা বাহিৰত ওলাই যায় আৰু এইটো হ'ল বেপন ক্ৰিয়া। কিন্তু পানীৰ অণুৱে কি কৰে বেপন ক্ৰিয়াৰে গতি কৰিব নোৱাৰে। তাৰ এটা আমি আৰু এটা কাৰ্যকলাপ কৰোঁ আৰু এই কাৰ্যকলাপটো কৰিবলৈ কি লাগিব আমাৰ এটা আলু লাগিব। তো আমি কি লৈছো এটা আলু লৈছো আৰু আলুটো কি কৰিম আমি মাজতে ভেটিত থৈ কি কৰিম এটা সুৰংগা বনাই ল'ম। চোৱা কেনেদৰে কাটিছো আমি মাজত কি হৈছে এনেকে গোলকে কাটি লৈছো আৰু কি কৰিছো তাৰপিছত এনেকে উঠাই দিছো যাতে ভিতৰত কি হয় এটা দ গাঁত হয় আৰু তলত কি কৰি দিছো সমান কৰি দিছো যাতে আমি এইটো ভালকে কি কৰিব পাৰো কিছু এটা পাত্ৰত বহাই থব পাৰো। তাৰপিছত কি কৰিছো চোৱা আমি আলুত কি কৰিছো এটা পাত্ৰত পানী লৈছো আৰু পানীৰ ভিতৰত কি দিছো আলুখিনি দি দিছো। তাৰপিছত কি কৰিছো এটা পাত্ৰত আমি চেনি আৰু পানীৰ এটা মিশ্ৰণ বনাই লৈছো আৰু মিশ্ৰণ বনাই চেনিৰ দ্ৰব্য বনাই কি কৰিছো আলুৰ ভিতৰত যে গাঁত আছে সেই গাঁতৰ ভিতৰত দিছো। তো আমি কি দেখা পালো যে বাহিৰত কি দিছো আমি বাহিৰত পানী দিছো আৰু ভিতৰত কি দিছো চেনিৰ দ্ৰব্য দিছো। তো পানীৰ নিম্ন পানীৰ উচ্চ গাঢ়তা কত পাত্ৰত কি আছে পানীৰ গাঢ়তা বেছি আছে আৰু এই আলুৰ ভিতৰত কি আছে পানীৰ গাঢ়তা কম আছে কাৰণ তাত চেনিৰ দ্ৰব্য আছে হয়নে। তাৰপিছত আমি কি কৰিছো যেতিয়া দি দিছো তাৰপিছত আমি কি কৰিম পিন ল'ম আৰু পিন লৈ কিনে কি কৰিম আমি দুটা চিহ্ন দি থ'ম। চোৱা কি কৰিছো পিন লৈ পিনে কি কৰিছো ইয়াত এটা চিহ্ন দি থৈছো যে ইয়াত এইখিনিলৈকে কি আছে চেনিৰ দ্ৰব্য আছে আৰু এইখিনিলৈকে পানী আছে হয়নে। তাৰপিছত চিন দি লোৱাৰ পিছত আমি কি কৰিছো অকমান পিছত আমি 2 ঘণ্টামান থৈ দিছো আৰু তাৰপিছত 2 ঘণ্টা পিছত যেতিয়া আমি লক্ষ্য কৰিছো তেতিয়া কি দেখা পাইছো ভালদৰে লক্ষ্য কৰা কি দেখা পাইছো তোমালোকে আগতে কি আছিলে চেনিৰ দ্ৰব্যখিনি ইমানলৈকে আছিলে হয়নে আমি আলপিনেটাৰে কি কৰিছো চিন দি থৈছিলো কিন্তু এতিয়া কি চাইছা যে এই দ্ৰব্য কি হৈ গৈছে বেছি হৈ গৈছে হৈছে নে নাই ইমান দূৰ বেছি হৈ গৈছে আৰু কি হৈছে পানীখিনি কি গৈছে তললৈ নামি গৈছে মানে পানী কি হৈছে কমি গৈছে পাত্ৰত। তো কি হ'ল পানীখিনি কি হৈছে এই পানীখিনি এই আলুৰ কোষৰ মাজেদি কি কৰিছে পাত্ৰৰ পৰা কি কৰিছে আলুলৈ গতি কৰিছে। কিয় কৰিছে কাৰণ ইয়াত কি আছে পানীৰ গাঢ়তা বেছি আৰু পাত্ৰৰ ভিতৰত কি আছে পানীৰ গাঢ়তা কম। তো কি হৈছে উচ্চ গাঢ়তাৰ পৰা কি কৰিছে নিম্ন গাঢ়তালৈ গতি কৰিছে পানীয়ে হয়নে। তো কি কৰিছে পাত্ৰৰ চেনিৰ দ্ৰব্যৰ স্তৰ বাঢ়ি গৈছে আৰু পানীৰ স্তৰ কমি গৈছে হয়নে। তো আলুৰ কোষৰ যে অৰ্ধবেদ্য আৱৰণ আছে এই আৱৰণৰ মাজেদি কি কৰিছে পানীৰ অণু কি কৰিছে সুৰংগাৰ ভিতৰৰ চেনিৰ দ্ৰব্যলৈ গতি কৰিছে হয়নে। আৰু ইয়াকে আমি কি বুলি কওঁ ইয়াকে আমি আকৃতি বুলি কওঁ। কি বুলি কওঁ আকৃতি। আকৃতি কি আকৃতি হ'ল যে অৰ্ধবেদ্য আৱৰণৰ মাজি যেতিয়া কি কৰে পানীৰ অণুৱে উচ্চ গাঢ়তা অঞ্চলৰ পৰা নিম্ন গাঢ়তা অঞ্চললৈ গতি কৰে তাকে কি বুলি কোৱা হয় আকৃতি বুলি কোৱা হয়। তো এতিয়া তোমালোকৰ বাবে এটা এম চি কিউ প্ৰশ্ন আছে চবেই ক্লিকাৰ ডিভাইচ হাতত লৈ লোৱা মই প্ৰশ্নটো পঢ়ি দিম আৰু তোমালোকে শুদ্ধ উত্তৰটোত ক্লিক কৰিবা। প্ৰশ্নটো হ'ল প্ৰাণীৰ উশাহ নিশাহৰ বাবে গেছ ক্ৰিয়া গুৰুত্বপূৰ্ণ। অপশ্যন এ বেপন অপশ্যন বি আকৃতি অপশ্যন চি সক্ৰিয় পৰিবহণ অপশ্যন ডি এটাও নহয়। তো তোমালোকে যোনটো অপশ্যন শুদ্ধ বুলি ভাবিছা ক্লিকাৰ ডিভাইচ লোৱা আৰু শুদ্ধ উত্তৰটোত ক্লিক কৰা। এতিয়া তোমালোকৰ সময় আৰম্ভ হৈছে। তোমালোকৰ সময় আৰু বেছি নাই তো চবে কি কৰা শুদ্ধ উত্তৰটোত ক্লিক কৰা। এতিয়া তোমালোকৰ সময় শেষ। তো শুদ্ধ উত্তৰটো কি হ'ব পানীৰ প্ৰাণীৰ উশাহ নিশাহৰ বাবে কি লাগে বেপন ক্ৰিয়া। বেপন ক্ৰিয়া গুৰুত্বপূৰ্ণ কাৰণ বেপন ক্ৰিয়াৰ যোগেদি কি হয়
অক্সিজেন আর কার্বন ডাইঅক্সাইড কি করে কুখর অর্ধবেদ্য আবরণের মাঝে দিয়ে গতি করে, হয় না? তো আমি কি চালু আকৃতি চালু, এটি আমি আকৃতি আমার দৈনন্দিন জীবনত কেনেকে দেখা পাওঁ। চোৱা আমি কি কৰোঁ, ইয়াত কি আছে, পাত্ৰত পানী আছে আৰু পানীত আমি কি দিছোঁ, কিচমিচ তিয়াই থৈছোঁ, হয়নে? তো পানীত আমি কি লৈছোঁ, বিশুদ্ধ পানী লৈছোঁ আৰু পানীত কি দিছোঁ, কিচমিচ তিয়াই থৈছোঁ। তো কিচমিচ কি কৰিছে, কিচমিচৰ ভিতৰত কি আছে, চেনিৰ গাঢ়তা বেছি আছে আৰু কি আছে, পানীৰ গাঢ়তা কম আছে, হয়নে? সবে জানো আমি কিচমিচৰ ভিতৰত কি থাকে, চেনি, হয় না? তাতে কি আছে, চেনিৰ গাঢ়তা বেছি আছে আৰু পানীৰ গাঢ়তা কম। কিন্তু পাত্ৰত কি আছে, পানীৰ গাঢ়তা বেছি আছে কিচমিচৰ তুলনাত, হয় না? যেতিয়া কি কৈছো, এই কিচমিচখিনি আমি পানীত তিয়াই থৈছো 1 ঘণ্টাৰ কাৰণে। তাৰপিছত 1 ঘণ্টা 2 ঘণ্টা পিছত কি দেখা পাম আমি, কেইঘণ্টামান পিছত কি হৈছে চোৱা, কি দেখা পালো, যে কিচমিচখিনি কি হৈছে, ফুলি গৈছে, হয়নে? ফুলিছে নে নাই? তো তোমালোকে ঘৰতো কৰা চাগে, কিচমিচ যেতিয়া পানীত তিয়াই থোৱা দিয়া, কেইঘণ্টামান পিছত কি হয়, কিচমিচখিনি এনেকে ফুলি যায়, হয়নে? তাৰ ভিতৰত কি সোমায়, পানী সোমায়। তো পাত্ৰত থকা পানীখিনি কি কৰিছে, কিচমিচৰ ভিতৰত গতি কৰিছে, হয়নে? কিচমিচৰ অৰ্ধবেদ্য যিটো আৱৰণ আছে, সেই আৱৰণৰ মাজেদি কি কৰিছে, পানীৰ অণু কিচমিচৰ ভিতৰত গতি কৰিছে, কম গাঢ়তা অঞ্চললৈ গতি কৰিছে বেছি গাঢ়তাৰ পৰা। তো কিচমিচৰ পৰা চেনিৰ অণু কি কৰিছে, পাত্ৰত থকা পানীলৈ গতি কৰা নাই। কিয় কৰা নাই ক'ব পাৰিবানে? আমি কি দেখা পাইছো, যে পানীৰ অণু কি কৰিছে, অৰ্ধবেদ্য আৱৰণৰ মাজেদি কি যে কিচমিচৰ ভিতৰলৈ গতি কৰিছে। কিন্তু কিচমিচৰ ভিতৰত যে চেনিৰ অণু আছে, সেই চেনিৰ অণুখিনি বাহিৰলৈ গতি কৰা নাই। কিয় কৰা নাই ক'ব পাৰিবানে? কাৰণ এই অৰ্ধবেদ্য আৱৰণত যে ফুটা আছে বা ছিদ্ৰ আছে, এই ছিদ্ৰখিনি কি হৈছে, চেনিৰ অণুৰ আকাৰত কি হৈছে, কম আছে। সেইকাৰণে কি কৰিছে, চেনিৰ অণুৱে এই পাত্ৰত গতি কৰিব পৰা নাই পানীৰ পাত্ৰত। তো কি হৈছে, পানীখিনি কি কৰিছে, এই কিচমিচৰ ভিতৰত গতি কৰিছে। আৰু ইয়াকে কি বুলি কোৱা হৈছে, আকৃতি বুলি কোৱা হৈছে। কিয়, কাৰণ আকৃতি হ'ল যে অৰ্ধবেদ্য আৱৰণৰ মাজেদি যেতিয়া পানীৰ অণু কি কৰে, কম গাঢ়তা অঞ্চল বেছি গাঢ়তা অঞ্চলৰ পৰা কি কৰে, কম গাঢ়তা অঞ্চললৈ গতি কৰে। তাৰপিছত ইয়াত চোৱা কি দেখা পাইছা, ইয়াত আচাৰ, হয়নে? আমৰ আচাৰত আমি কি কৰোঁ, নিমখ দিওঁ, আৰু এই নিমখ দিয়াৰ পিছত কি হয়, আচাৰখিনি সংকুচিত হৈ যায়। কিয় সংকুচিত হয়, কাৰণ নিমখ দিয়াৰ লগে লগে কি হয়, পানীখিনি আচাৰৰ পৰা ওলাই আহে, হয়নে? সেইকাৰণে তো আমি এইবোৰ কি পালোঁ, এতিয়া আকৃতিৰ উদাহৰণ পালোঁ। আমি প্ৰথমতে কি কৰিছো, আলুৰ ভিতৰত আমি কি কৰিছো, সুৰংগা বনাই তাতে চেনি দ্ৰব্য দিছিলোঁ, তেতিয়া দেখা পাইছিলোঁ যে পানীৰ অণু কি কৰিছে, বেছি গাঢ়তা অঞ্চলৰ পৰা কম গাঢ়তা অঞ্চললৈ গতি কৰিছে। তাৰপিছত কিচমিচৰ ক্ষেত্ৰতো ঠিক একেই দেখা পাইছো। তাৰপিছত আমৰ আচাৰ বনাওঁতে আমি সেই একেটাই দেখা পাইছো। চ' এইবোৰ হ'ল আকৃতিৰ উদাহৰণ। চ' তোমালোকৰ পৰীক্ষা যদি আহে, দৈনন্দিন জীৱনত আমি আকৃতি ক'ত দেখা পাওঁ, তেতিয়া এইবোৰ লিখিব পাৰিবা তোমালোকে। এতিয়া চোৱা ইয়াত কি আছে, ইয়াত অৰ্ধবেদ্য আৱৰণ আছে, আৰু এই আৱৰণৰ এইটো পিনে কি আছে চোৱা, এইটো পিনে আছে যে দ্ৰৱীত পদাৰ্থৰ গাঢ়তা বেছি। ইয়াত কি আছে, পদাৰ্থৰ গাঢ়তা বেছি কিন্তু পানীৰ গাঢ়তা কম, কি আছে, কম আছে। কিন্তু এইপিনে কি আছে, পানীৰ গাঢ়তা বেছি আছে কিন্তু দ্ৰৱীত পদাৰ্থ পৰিমাণ কি আছে, কম আছে। চ' আকৃতিৰ ক্ষেত্ৰত কি হয়, আমি কি জানো, যে পানীৰ অণু কি কৰে, উচ্চ গাঢ়তাৰ পৰা নিম্ন গাঢ়তা অঞ্চললৈ গতি কৰে। চ' ইয়াত কি আছে, পানীৰ গাঢ়তা ইয়াত কি আছে, বেছি আছে, আৰু ইয়াত কি আছে, পানীৰ গাঢ়তা কম আছে। চ' পানী কোনটো অঞ্চলৰ পৰা কোনটো অঞ্চললৈ গতি কৰিব, পানী কি কৰিব, উচ্চ গাঢ়তা অঞ্চলৰ পৰা নিম্ন গাঢ়তা অঞ্চললৈ গতি কৰিব, হয়নে? চ' পানী কি কৰিছে, উচ্চ গাঢ়তাৰ পৰা নিম্ন গাঢ়তা অঞ্চললৈ গতি কৰিছে অৰ্ধবেদ্য আৱৰণৰ মাজেদি। চোৱা চাইছা, তো কি হ'ল, পানী কি কৰিছে, উচ্চ গাঢ়তা অঞ্চলৰ পৰা নিম্ন গাঢ়তা অঞ্চললৈ গতি কৰিছে অৰ্ধবেদ্য আৱৰণৰ মাজেদি। ইয়াকে কি বুলি কোৱা হয়, আকৃতি বুলি কোৱা হয়। আকৃতি কি বুলি সুধিলে কি কবা, যে অধিক গাঢ়তা অঞ্চলৰ পৰা
নিম্ন গাৰোটা অঞ্চললৈ কুখা বৰণৰ মাজেদি যেতিয়া পানী অনুভূতি কৰে তাকে কি বুলি কোৱা হয়? আকৃতি বুলি কোৱা হয়। আৰু এই আকৃতি হ'ল এক বিশেষ ধৰণৰ ব্যাপন ক্ৰিয়া। এতিয়া চোৱা, ইয়াত আমি কি লৈছো, তিনিটা বিকাৰ লৈছো। আৰু তিনিটা বিকাৰ লৈ কি কৰিছো, এটা বিকাৰক কি বুলি লৈছো, বিকাৰ এ, বিকাৰ বি আৰু বিকাৰ চি। তো প্ৰথম বিকাৰত কি আছে, 100 ml পাতিত পানী, অকল কি আছে, বিশুদ্ধ পানী আছে 100 ml। তাৰপিছত দ্বিতীয় বিকাৰটোত কি আছে, দ্বিতীয় বিকাৰটোত 25% চেনি দ্ৰব্য আছে, মানে পানীত কি কৰিছো আমি চেনি দি চেনি দ্ৰব্য বনাই লৈছো। তাৰপিছত তৃতীয় পাত্ৰটোত কি আছে, বিকাৰ চিত 100 ml পানীত কি কৰিছো 50% চেনি দিছো, মানে চেনি দি কি কৰিছো, চেনি দ্ৰব্য বনাইছো। তো প্ৰথম পাত্ৰটোক আমি কি বুলি কৈছো, অল্পক্ষয়ী দ্ৰব্য, মানে তাতে কি নাই, অকল বিশুদ্ধ পানী আছে, বেলেগ কিবা নাই। তাৰপিছত দ্বিতীয় পাত্ৰটোক আমি কি বুলি কৈছো, দ্বিতীয় পাত্ৰটোক আমি কি বুলি কৈছো, সমক্ষাৰী দ্ৰব্য, মানে আমি কি কৈছো, তাতে 25% চেনি দ্ৰব্য লৈছো। 25% চেনি দ্ৰব্য বনাইছো, তাতে যদি আমি আৰু অকণমান চেনি দিওঁ তাতে কি হ'ব, সেই চেনিখিনিও দ্ৰৱীভূত হৈ যাব, সেইকাৰণে ইয়াক কি বুলি কৈছো, সমক্ষাৰী দ্ৰব্য। তাৰপিছত তৃতীয়টো কৈছো অতিক্ষাৰী দ্ৰব্য। তো অতিক্ষাৰী দ্ৰব্যত কি কৰোঁ, আমি যদি আৰু চেনি দি দিওঁ তেতিয়া কি হ'ব, সেই চেনিখিনি দ্ৰৱীভূত নহ'ব, তেতিয়া আমাক কি দিব লাগিব, গৰম কৰিব লাগিব, তাপ দিব লাগিব, তেতিয়াহে চেনিখিনি পানীত মিহলি হ'ব, কাৰণ তাতে কি আছে, চেনিত গাঢ়তা বহুত বেছি আছে অতিক্ষাৰী দ্ৰব্য। তো কি কৈছো, তিনিটা পাত্ৰত আমি কি কৰিছো, তিন ধৰণৰ কি লৈছো, দ্ৰব্য লৈছো। আগতে আমি কি কৰোঁ, আৰু এটা এম চি কিউ লৈ লওঁ, তাৰপিছত আলোচনা কৰিম। তোমালোকৰ প্ৰশ্নটো হ'ল, অধিক গাঢ়তা অঞ্চলৰ পৰা যেতিয়া নিম্ন গাঢ়তা অঞ্চললৈ কুখা বৰণৰ মাজেদি যেতিয়া পানীৰ অনুভূতি কৰে তাক কি বুলি কোৱা হয়? অপশ্যন এ দিছো ব্যাপন, অপশ্যন বি আকৃতি, অপশ্যন চি সক্ৰিয় পৰিবহণ, অপশ্যন ডি এটাও নহয়। তোমালোকে যোনটো অপশ্যন শুদ্ধ বুলি ভাবিছা, স্পীকাৰ ডিভাইচ লোৱা আৰু শুদ্ধ উত্তৰটোত ক্লিক কৰা। এতিয়া তোমালোকৰ সময় আৰম্ভ হৈছে। অতি সহজ প্ৰশ্ন, চবে পাৰিবা, হয়নে? তোমাৰ আগতে আলোচনা কৰিলো, চবে কি ক্লিকাৰ ডিভাইচ লোৱা আৰু শুদ্ধ উত্তৰটোত ক্লিক কৰা। এতিয়া তোমালোকৰ সময় শেষ, শুদ্ধ উত্তৰটো কি হ'ব, ভেৰি গুড, আকৃতি। তো আমি কি কৰিছো, অল্পক্ষাৰী দ্ৰব্য, হয়নে? অল্পক্ষাৰী দ্ৰব্যত কি আছিলে, অল্পক্ষাৰী দ্ৰব্যত অকল পানী আছিলে 100 ml, হয়নে? 100 ml পাতিত পানী, মানে বিশুদ্ধ পানী। আৰু এই বিশুদ্ধ পানীখিনি যেতিয়া আমি কি কৰিম, চোৱা ইয়াত কি আছে, এইটো কি RBC, হয়নে? লোহিত ৰক্ত কণিকা, মানে লোহিত ৰক্ত কোষ, মানে এটা প্ৰাণী কোষ। আৰু এইটোত কি আছে, এইটো এটা উদ্ভিদ কোষ, হয়নে? তেতিয়া কি কৰিম, এই পাতিত পানীত আমি কি কৰিম, যেতিয়া উদ্ভিদ কোষ বা পানী কোষত পানী কোষ ডুবাই দিম, তেতিয়া কি হ'ব, তাৰ ভিতৰত কি হ'ব, পানীৰ অনুগতি কৰিব, কাৰণ এই কোষৰ ভিতৰত কি আছে, পানীৰ গাঢ়তা কম আছে, বাহিৰত কি আছে, পানীৰ গাঢ়তা বেছি আছে। তো যেতিয়া কি কৰিম, এই অল্পক্ষাৰী দ্ৰব্যত কি কৰিম, এই কোষবোৰ ডুবাই দিম, তেতিয়া কি কৰিব, পানীখিনি কোষৰ ভিতৰত গতি কৰিব, আৰু কি হ'ব, লাহে লাহে চোৱা, কোষখিনি কি হৈ গৈছে, ডাঙৰ হৈ হৈ এটা সময়ত কি গৈছে, ফাটি গৈছেনে? তো কি কৰি যেতিয়া অল্পক্ষাৰী দ্ৰব্যত কি কৰিম আমি, কোষবোৰ ডুবাই দিম, তেতিয়া কি হ'ব, এই পানীখিনি কি কৰিব, বাহিৰৰ পৰা ভিতৰত কি কৰিব, গতি কৰিব, অৰ্ধচ্ছেদ আৱৰণৰ মাজেদি, কাৰণ এই কোষৰ ভিতৰত থকা পানীৰ গাঢ়তাত কি হৈছে, বাহিৰত কি হৈছে, পানীৰ গাঢ়তা বেছি আছে। তো বেছি গাঢ়তাৰ পৰা কি কৰিছে, পানী কম গাঢ়তা অঞ্চললৈ গতি কৰিছে। কিন্তু সমক্ষাৰী দ্ৰব্যৰ ক্ষেত্ৰত কি হয় চোৱা, সমক্ষাৰী দ্ৰব্যত যেতিয়া আমি কি কৰিছো, 25% চেনিৰ দ্ৰব্য লৈছো,
তাতে কি কৈছো, যেতিয়া আমি কি কৈছো কোক পানী কোক আৰু উদ্ভিদ কোক ডুবাই দিছো, তেতিয়া কি হৈছে চোৱা, পানীখিনি কি হৈছে ভিতৰত সোমাইছে আৰু ওলাই গৈছে। মানে এই ভিতৰত থকা পানী গাঁৱতা আৰু বাহিৰত থকা পানী গাঁৱতা একে হৈছে, সেইকাৰণে কি পানী ভিতৰত সোমাই থকা নাই বা বাহিৰতো ওলাই গৈছে। তো পানীখিনি কি হৈছে ভিতৰত সোমোৱা নাই বা ওলাই যোৱা নাই, কাৰণ দুটাতে কি আছে একে গাঁৱতে আছে, আৰু একে গাঁৱতে হোৱাৰ কাৰণে কি হৈছে পানীৰ অণুৰ কোনো ক্ষতি হোৱা নাই। তো আমি গম পালো যে কোষৰ ভিতৰত কি থাকে, সমশাৰী দ্ৰব্য এটা থাকে, হয়নে? আৰু তাৰপিছত কি কৰিছো আমি, আৰু এটা বিকাৰ লৈছো য'ত কি আছিলে অতিশাৰী দ্ৰব্য। অতিশাৰী দ্ৰব্যত কি আছিলে 50% চেনি দ্ৰব্য আছিলে, হয়নে? আৰু যেতিয়া তাতে কি কৰিছো আমি কোষবোৰ ডুবাই দিছো, তেতিয়া কি হৈছে চোৱা, কোষৰ ভিতৰৰ পৰা পানীখিনি কি কৰিছে বাহিৰত গতি কৰিছে। কিয় কৰিছে? কাৰণ তাতে কি আছে কোষৰ ভিতৰত থকা কি পানীৰ গাঢ়তাতকে কি আছে কোষৰ বাহিৰত, মানে এইখিনি পানীৰ গাঢ়তা কি আছে কম আছে। চ' কি কৰিছে, পানী উচ্চ গাঢ়তাৰ পৰা কি কৰিছে নিম্ন গাঢ়তালৈ গতি কৰিছে। চ' কি হৈছে চোৱা, যেতিয়া অতিশাৰী দ্ৰব্যত কৰিছো কোষ দুটা ডুবাই দিছো, তেতিয়া কি হৈছে চোৱা, কোষবোৰ লাহে লাহে সংকুচিত হৈছে। চোৱা কি হৈছে, সংকুচিত হৈ গৈছে। আৰু যেতিয়া এই কোষৰ পৰা পানী যেতিয়া কি হয় বাহিৰত ওলাই যায়, ইয়াকে কি বুলি কোৱা হয় ক'ব পাৰিবানে, ইয়াকে প্ৰট'প্লাজমৰ সংকোচন বুলি কোৱা হয়। তো প্ৰট'প্লাজমৰ সংকোচন কি, যেতিয়া কি হয় উদ্ভিদ কোষ বা পানী কোষৰ পৰা পানী আকৃতি প্ৰক্ৰিয়াৰে কি কৰে কোষবেৰৰ পৰা কি কৰে বাহিৰলৈ ওলাই যায়, তেতিয়া কি হয় কোষস্থ দ্ৰব্যবোৰ কি হয় বেৰৰ ভিতৰলৈ সংকুচিত হয়, আৰু ইয়াকে কি বুলি কোৱা হয় প্ৰট'প্লাজমৰ সংকোচন বুলি কোৱা হয়। তো মনত থাকিব প্ৰট'প্লাজমৰ সংকোচন কি, প্ৰট'প্লাজমৰ সংকোচন হ'ল যে উদ্ভিদ কোষৰ পৰা যেতিয়া পানী কি হয় আকৃতি প্ৰক্ৰিয়াৰে কোষবেৰৰ পৰা কি হয় বাহিৰত ওলাই যায়, আৰু ভিতৰত থকা কোষস্থ দ্ৰব্যবোৰ কি হয় সংকুচিত হৈ যায়, তাকে কি বুলি কোৱা হয় প্ৰট'প্লাজমৰ সংকোচন বুলি কোৱা হয়। এতিয়া আমি গম পালো প্ৰট'প্লাজমৰ সংকোচন কি। এতিয়া তোমালোকৰ বাবে আৰু এটা MCQ প্ৰশ্ন আছে, চবেই ফ্লিপকাৰ্ট ডিভাইচ হাতত লৈ লোৱা, মই প্ৰশ্নটো পঢ়ি দিম আৰু তোমালোকে শুদ্ধ উত্তৰটোত ক্লিক কৰিবা। প্ৰশ্নটো হ'ল, পানী কোষক পূব পৰশত বহি পৰিৱেশৰ পৰা আঁতৰ কৰা পৰ্দাখন হ'ল অপশ্যন এ কোষবেৰ, অপশ্যন বি কোষাৱৰণ, অপশ্যন চি কেন্দ্ৰাৱৰণ, অপশ্যন ডি পূব পৰশ। চ' ভালদৰে কোৱেশ্যনটো পঢ়ি চোৱা, কি বুলি কৈছো, প্ৰাণী কোষক পূব পৰশৰ পৰা বহি পৰিৱেশৰ পৰা পূব পৰশক বহি পৰিৱেশৰ পৰা আঁতৰ কৰা পৰ্দাখনক কি বুলি কোৱা হয়। চাৰিটা অপশ্যন দিছো, তোমালোকে যোনটো অপশ্যন হৈছে বুলি ভাবিছা ক্লিকাৰ ডিভাইচ লোৱা আৰু শুদ্ধ উত্তৰটো ক্লিক কৰা। এতিয়া তোমালোকৰ সময় আৰম্ভ হৈছে। তুমি পাৰিবা, হয়নে? সহজ প্ৰশ্ন হয়। কোষৰ ভিতৰত আমি জানো কি থাকে, কোষ পৰশ থাকে। কোষ পৰশখিনি যেতিয়া কি কৰে বহি পৰশৰ পৰা পানী কোষৰ কোষ পৰশক আঁতৰ কৰা পৰ্দাখনক কি বুলি কোৱা হয় বুলি সুধিছো। তো তোমালোকে চবে পাৰিবা, সেইকাৰণে কি কৰা শুদ্ধ উত্তৰটো চবে ক্লিক কৰা। তে তোমালোকৰ সময় শেষ। শুদ্ধ উত্তৰটো কি হ'ব, পানী কোষক কোষ পৰশক বহি পৰিৱেশৰ পৰা আঁতৰ কৰা পৰ্দাখনক কি বুলি কোৱা হয়, কোষবেৰ নেকি? নহয়, কোষবেৰ পানী কোষত নাথাকে, হয়নে? চ' কি হ'ব, কোষাৱৰণ হ'ব, হয়নে? চ' অপশ্যন বি হ'ব ৰাইট এনচাৰ, কোষাৱৰণ বা কোষ আৱৰণ। এতিয়া চোৱা ইয়াত কি আছে, কি দেখা পাইছা, কণী, হয়নে? চ' কি কৰোঁ, এটা কাৰ্যকলাপ কৰিম, আৰু কাৰ্যকলাপটোত কি কৰিম, লঘু হাইড্ৰক্লৰিক এচিড মানে HCl, কি হ'ব পানী মিলোৱা থাকিব, তাক কি বুলি ক'ব লঘু হাইড্ৰক্লৰিক এচিড। আৰু তাতে কি কৰিম, দ্ৰব্যত কি কৰিম আমি কণী ডুবাই লৈ তাৰ চকৰাটো কি কৰিম এৰুৱাই ল'ম। তেতিয়া আমি কি কৰিম লঘু হাইড্ৰক্লৰিক এচিডত কি কৰিম কণী ডুবাই থ'ম, আৰু ডুবাই থোৱাৰ পিছত কি কৰিম চকৰাটো এৰাই দিম, মানে কেলছিয়াম কাৰ্বনেটৰ যিটো বগা চকৰা আছে সেইটো চকৰাটো এৰাই দিম।
আৰু শুক্ৰটো এলাই দিয়াৰ পিছত আমি কি দেখা পাম, এই এনেকুৱা ধৰণৰ কণী দেখা পাম, হয়নে? এতিয়া এখন পাতল আৱৰণেৰে আবৃত হৈ থকা কণী পাম, আৰু এই কণীটো আমি কি কৰিম, বিশুদ্ধ পানীত ডুবাই ৰাখি 5 মিনিটৰ পাছত নিৰীক্ষণ কৰিম। আৰু যেতিয়া 5 মিনিটৰ পিছত নিৰীক্ষণ কৰিম, তেতিয়া কি দেখা পাম, এনেকুৱা দেখা পাম, হয়নে? কাৰণ কি হ'ব, পানী এই অৰ্ধবেদ্য আৱৰণৰ মাজেৰে ভিতৰত গতি কৰিব আকৃতি প্ৰক্ৰিয়াৰে। কিন্তু কি কৰিম, যেতিয়া চকৰাটো এৰাই দি গাঢ় লৱণৰ দ্ৰব্য যেতিয়া কি কৰিম, আমি কণীটো 5 মিনিটৰ কাৰণে ডুবাই থ'ম, তেতিয়া কি দেখা পাম, কণীখিনি কি হৈ যাব, এনেকুৱা হৈ যাব, কাৰণ তাৰ পৰা কি হ'ব, পানীখিনি বাহিৰত ওলাই যাব। কিয় ওলাই যাব, কাৰণ কি হ'ব, যেতিয়া চেনীৰ গাঢ়তা কি হ'ব, লৱণৰ দ্ৰব্যৰ গাঢ়তা কি হ'ব, কণীৰ ভিতৰত থকা পানীৰ গাঢ়তাতকৈ কি হ'ব, কম হ'ব। আৰু কম হোৱাৰ কাৰণে কি কৰিব, পানী উচ্চ গাঢ়তাৰ পৰা নিম্ন গাঢ়তালৈ গতি কৰিব, আৰু তেতিয়া কি হ'ব, এই কণীখিনি সংকোচন হৈ যাব, হয়নে? এইটো হ'ল এটা আকৃতি প্ৰক্ৰিয়াৰ উদাহৰণ। কোষা বৰণে কি কৰে, কিছুমান পদাৰ্থ কোষৰ ভিতৰলৈ আৰু কোষৰ পৰা বাহিৰলৈ অহা যোৱা কৰা নিয়ন্ত্ৰণ কৰে, সেইবাবে কোষাবৰণক কি বুলি কোৱা হয়, অৰ্ধবেদ্য আৱৰণ বা স্বয়ংাত্মক ভেদ্য আৱৰণ বুলি কোৱা হয়। তো আমি কোষাবৰণৰ আৰু এটা নাম পালো, আৰু এটা নাম কি পালো, স্বয়ংাত্মক ভেদ্য আৱৰণ। কিয় স্বয়ংাত্মক ভেদ্য আৱৰণ বুলি কোৱা হয়, কাৰণ কি কৰে, কোষাবৰণে কি কৰে, কিছুমান পদাৰ্থ বাহিৰলৈ আৰু ভিতৰলৈ অহা যোৱা কৰা নিয়ন্ত্ৰণ কৰে। কোষাবৰণক আমি 3টা নাম পালো, এটা কি পালো, অৰ্ধবেদ্য আৱৰণ, আৰু এটা পালো স্বয়ংাত্মক ভেদ্য আৱৰণ। এতিয়া সক্ৰিয় পৰিবহণ, আমি 3টা গতি পাইছিলো, এটা ব্যাপন, দ্বিতীয়টো আছিলে আকৃতি, তৃতীয়টো কি, সক্ৰিয় পৰিবহণ। আৰু সক্ৰিয় পৰিবহণত কি হয় চোৱা, বল প্ৰয়োগ কৰি অণু নিম্ন গাঢ়তা অঞ্চলৰ পৰা অধিক গাঢ়তা অঞ্চললৈ গতি কৰা প্ৰক্ৰিয়া। চ' আগৰ দুটাত মানে ব্যাপন ক্ৰিয়া আৰু আকৃতিত আমি কি পাইছিলো, যে পানী বা যিকোনো পদাৰ্থ কি কৰে, উচ্চ গাঢ়তা অঞ্চলৰ পৰা নিম্ন গাঢ়তা অঞ্চললৈ গতি কৰে। কিন্তু সক্ৰিয় পৰিবহণৰ ক্ষেত্ৰত কি হয়, উল্টা হয়। সক্ৰিয় পৰিবহণত কি হয়, অণু নিম্ন গাঢ়তা অঞ্চলৰ পৰা কি কৰে, উচ্চ গাঢ়তা অঞ্চললৈ গতি কৰে, আৰু সেই প্ৰক্ৰিয়াক কি বুলি কোৱা হয়, সক্ৰিয় পৰিবহণ বুলি কোৱা হয়। এতিয়া তোমালোকে কি দেখা পাইছা, হৃদপিণ্ড এটা দেখা পাইছা, হয়নে? ইয়াত চোৱা হৃদপিণ্ডত কি হৈছে, চোৱা ইয়াত কি আছে, কোষাবৰণ আছে, আৰু ইয়াত চোৱা হৃদয় কোষৰ ভিতৰত কি আছে, ছডিয়াম, ছডিয়ামৰ কি আছে, অণু বেছি আছে, আৰু ৰক্তনলীত কি আছে, ছডিয়ামৰ পৰিমাণ কম আছে। কিন্তু কি হৈছে চোৱা, ৰক্তকোষৰ ভিতৰত বল প্ৰয়োগ কৰি কি হৈছে, ছডিয়াম হৃদয় মাংসপেশীৰ ভিতৰত শুহি লৈছে। কি কৰিছে, বল প্ৰয়োগ কৰি বা এটিপি বা শক্তি প্ৰয়োগ কৰি কি হৈছে, এই কম ৰক্তনলীৰ পৰা, ৰক্তনলীত থকা কম পৰিমাণৰ ছডিয়াম কি হৈছে, হৃদকোষৰ ভিতৰত গতি কৰিছে। আৰু ইয়াকে কি বুলি কোৱা হৈছে, সক্ৰিয় পৰিবহণ বুলি কোৱা হৈছে। যিহেতু কি হৈছে, ৰক্তনলীত ছডিয়ামৰ পৰিমাণ কম আছে, কি হ'ব লাগিছিলে, যে হৃদকোষৰ পৰা কি হ'ব লাগিছিলে, ছডিয়ামখিনি বাহিৰত ওলাই যাব লাগিছিলে, হয়নে? ৰক্তনলীলৈ ওলাই যাব লাগিছিলে, কিন্তু এইটো হোৱা নাই। কি হৈছে, যে কম ৰক্তনলীত কম পৰিমাণৰ ছডিয়াম কি হৈছে, কোষাবৰণৰ মাজেদি কি কৰিছে, হৃদকোষৰ ভিতৰত গতি কৰিছে। কিহৰ যোগেদি, এটিপি ব্যৱহাৰ কৰি বা শক্তি ব্যৱহাৰ কৰি, আৰু ইয়াকে কি বুলি কোৱা হয়, সক্ৰিয় পৰিবহণ বুলি কোৱা হয়। তো সক্ৰিয় পৰিবহণ কি হয়, আকৃতি বা ব্যাপনতকৈ কি হয়, বেলেগ হয়। আকৃতি আৰু ব্যাপনত কি হয়, পানী অধিক গাঢ়তাৰ পৰা নিম্ন গাঢ়তালৈ গতি কৰে, কিন্তু সক্ৰিয় পৰিবহণৰ ক্ষেত্ৰত কি হয়, অধিক গাঢ়তাৰ পৰা নিম্ন গাঢ়তাৰ পৰা কি হয়, অধিক গাঢ়তালৈ গতি কৰে পদাৰ্থ। এতিয়া তোমালোকৰ বাবে আৰু এটা MCQ প্ৰশ্ন আছে, চবে ক্লিকাৰ ডিভাইচ হাতত লৈ লোৱা, মই প্ৰশ্নটো পঢ়ি দিম আৰু তোমালোকে শুদ্ধ উত্তৰটোত ক্লিক কৰিবা। প্ৰশ্নটো হল, প্ৰট'প্লাজমৰ সংকোচন ঘটা প্ৰক্ৰিয়াক বেজ বুলি কোৱা হয়। অপশ্যন এ আকৃতি, অপশ্যন বি প্লাজমলাইচিছ, অপশ্যন চি ব্যাপন, অপশ্যন ডি গ্লাইক'লাইচিছ। তোমালোকে যোনটো অপশ্যন শুদ্ধ বুলি ভাবিছা,
ক্লিকাৰ ডিভাইচ লোৱা আৰু শুদ্ধ উত্তৰটো ক্লিক কৰা, তেতিয়া তোমালোকৰ সময় আৰম্ভ হৈছে। প্ৰট'প্লাজমৰ সংকোচন ঘটা প্ৰক্ৰিয়াক কি বুলি কোৱা হয়? প্লাজমোলাইচিছ ন? চ' অপশ্যন বি হ'ব ৰাইট এনচাৰ। চ' এতিয়া চোৱা আমি কি দেখা পাইছোঁ স্ক্ৰীণত, এমিবা। এমিবা ক'ত থাকে? পানীত থাকে। এমিবাধিক এককোষী প্ৰাণী হয়নে? এমিবাৰ দেহ এটা কোষেৰে গঠিত হয় হয়নে? এতিয়া চোৱা এমিবাৰ কোনো নিৰ্দিষ্ট আকৃতি নাথাকে হয়নে? চ' চোৱা এমিবা এমিবা কি হৈছে, পানীত গতি কৰি আছে। আৰু তেতিয়া চোৱা কি হৈছে, চোৱা এইবোৰ বেলেগ বেলেগ জীৱ বা খাদ্য যেতিয়া কি হৈছে এমিবাৰ ওচৰত আহিছে, তেতিয়া কি কৰিছে এমিবাই কি কৰিছে চোৱা, চিউডোপডিয়া যোগেদি বা কোষ পদত যোগেদি কি কৰিছে খাদ্যখিনি কি কৰিছে দেহৰ ভিতৰত সোমাই লৈছে। আৰু ইয়াকে কি বুলি কোৱা হয়, অন্তঃকোষীয় ভক্ষণ। চ' অন্তঃকোষীয় ভক্ষণ কি, এমিবাৰ কোনো নিৰ্দিষ্ট আকৃতি নাথাকে হয়নে? ধৰা এইটো এমিবা, আৰু ইয়াত যেতিয়া খাদ্য বস্তু থাকিব তেতিয়া কি হ'ব, এমিবাৰ কোষ পথৰ যোগেদি কি কৰিব খাদ্যখিনি ভিতৰত সোমাই ল'ব হয়নে, লাহে লাহে সোমাই ল'ব। আৰু তেতিয়া কি কৰিব, এনেকে কি কৰিব খাদ্যখিনিৰ ভিতৰত হজম কৰিব। আৰু ইয়াকে কি বুলি কয়, অন্তঃকোষীয় ভক্ষণ। কাৰণ এনিবাৰ দেহত কি নাথাকে, আমাৰ আমি যেনেকে মুখেৰে খাদ্য খাওঁ হয়নে, কিন্তু এনিবাৰ কোনো মুখ নাথাকে। কাৰণ এনিবাৰ দেহ অকল এটা কোষেৰে গঠিত, চ' এটা কোষৰ ভিতৰতে কি হয় সকলো কাৰ্য সমাধা হয়, যেনেকুৱা ৰেচন, খাদ্য গ্ৰহণ, পাচন, তাৰপিছত গতি, চ' তাতে কি হয় অন্তঃকোষীয় ভক্ষণ বুলি কোৱা হয়। কাৰণ কোষৰ ভিতৰত কি হয় ভক্ষণ কাৰ্য সমাধা হয়, চ' ইয়াক কি বুলি কোৱা হয় অন্তঃকোষীয় ভক্ষণ। চ' ছাত্ৰ ছাত্ৰীসকল আমি কি পঢ়িছোঁ, কোষ জীৱৰ দেহ, আমাৰ সকলো জীৱৰ দেহ কি হয় কোষেৰে গঠিত হয়, সেইকাৰণে কি বুলি কোৱা হয় কোষক জীৱৰ দেহৰ মৌলিক একক বুলি কোৱা হয় হয়নে? তাৰপিছত আমি উদ্ভিদ কোষ পাইছোঁ, তাৰপিছত প্ৰাণী কোষ পাইছোঁ হয়নে? চ' আমি কি চাইছোঁ প্ৰাণী কোষৰ বিভিন্ন অংগাণুবোৰ আমি পিছৰ ক্লাছত আলোচনা কৰিম। আমি এতিয়ালৈকে কি কৈছোঁ, কোষাবৰণৰ কথা আলোচনা কৰিছোঁ, আৰু কোষাবৰণৰ বাহিৰে আৰু কি কি কোষ অংগাণু আছে আমি কি কৰিম পিছৰ ক্লাছত আলোচনা কৰিম। চ' আজিলৈ মই ইমানতে সামৰণি মাৰিছোঁ। তোমালোকৰ যদি কিবা প্ৰশ্ন থাকে আমাক ফোন কৰি সুধিব পাৰা। ধন্যবাদ।